নমস্কাৰ, আপোনালোকক পুনৰ এবাৰ গকুল ইউটিউব ষ্টাডি এক্সাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই আজি আসাম পুলিচ ইউ বি সাব ইন্সপেক্টৰ আৰু আসাম পুলিচ এ বি কামাণ্ডো সাব ইন্সপেক্টৰ ফাইনেল কাট অফ আৰু মেৰিট লিষ্টৰ ওপৰত অলপমান ক'বলৈ ওলাইছোঁ। সবিশেষ নাজানো যদিও এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা অলপমান আপোনালোকক ক'বলৈ ওলাইছোঁ। যদি আপোনালোকে এই ভিডিঅ'টোৰ দ্বাৰা উপকৃত হয় তেনেহ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মোৰ ধাৰণা অনুসৰি ইউ বি সাব ইন্সপেক্টৰ জেনেৰেলৰ কাট অফ 120ৰ পৰা 116ৰ ভিতৰত থাকিব পাৰে আৰু ই ডাব্লিউ এছৰ কাট অফ 116ৰ পৰা 114ৰ ভিতৰত থাকিব পাৰে। ও বি চিৰ কাট অফ 113ৰ পৰা 107ৰ ভিতৰত থাকিব পাৰে আৰু এছ চি 108ৰ পৰা 106ৰ ভিতৰত থাকিব পাৰে। এছ টি প্লেইন এৰিয়াৰ 107ৰ পৰা 104ৰ ভিতৰত থাকিব পাৰে আৰু এছ টি হিল এৰিয়াৰ 104ৰ পৰা 98ৰ ভিতৰত থাকিব পাৰে। এইটো মই টেণ্টিটিভহে কৈছোঁ, কিয়নো ইউ বি সাব ইন্সপেক্টৰ পোষ্ট তেনেই সীমিত, 306টা টোটেল পোষ্ট আছিল। গতিকে ইয়াত কাট অফটো অলপ হাই হ'ব, হয়তো ইয়াতকৈও হাই হ'ব পাৰে, জেনেৰেলৰ 120তকৈও হাই যাব পাৰে। আপোনালোকে ৰিজাল্ট নিদিয়ালৈকে হতাশাত ভাগি নপৰিব, কিয়নো মই বুজি পাওঁ আপোনালোকক, যিহেতু ময়ো আপোনালোকৰ নিচিনাই এজন কেণ্ডিডেট। কত ঘাত প্ৰতিঘাতৰ মাজেৰে আপোনালোকে এই পৰ্যায় পাইছেহি, গতিকে আপোনালোকে এইকেইটা দিন ধৈৰ্য ধৰক আৰু ৰিজাল্টলৈ বাট চাওক। এতিয়া মই ক'বলৈ ওলাইছোঁ আসাম পুলিচ কামাণ্ডো সাব ইন্সপেক্টৰ এ বি, তেওঁলোকৰ কাট অফ, কোনো ধৰণৰ কাট অফ তেওঁলোকৰ নোলায়, কিয়নো তেওঁলোকৰ শ্বৰ্ট লিষ্টেড এবাৰ হৈ গ'ল। তেওঁলোকৰ যিখিনি চাইকমেটিক টেষ্টলৈ মাতিছিল তেওঁলোকে চাকৰি পোৱাটো ফিক্স, তেওঁলোকৰ কোনো ধৰণৰ কম্পিটিশ্যন নহয়। হয়তো অ' বি চি কেণ্ডিডেট দুই এটা বেছি থাকিব পাৰে, তথাপিতো সেইকেইটাও জেনেৰেলত সোমাই যাব, গতিকে আপোনালোকৰ কম্পিটিশ্যন কেতিয়াও নহয়। আপোনালোকৰ সকলো একো একোজন লাকি বয় আৰু লাকি গাৰ্ল, যিকেইজনে 4800 মিটাৰ কমপ্লিট কৰি 100 মিটাৰ কমপ্লিট কৰি জাম্প কৰি চিলিঙি মাৰি পেলাই কোৱালিফাই হৈছে, তেওঁলোকৰ কাৰণে সুযোগ ভগৱানে আপোনালোকক দিছে। গতিকে আপোনালোকে 100% আপোনালোকৰ চাকৰি ফিক্স, আপোনালোকে এনেই টেনশ্যন লৈ নাথাকিব, কিয়নো আপোনালোকৰ পোষ্ট আছিল 320টা আৰু চাইকমেটিক টেষ্টলৈ আপোনালোকক মাতিছে 314টা। গতিকে আপোনালোকৰ কোনো ধৰণৰ কম্পিটিশ্যন নহয়, আপোনালোকৰ চাকৰি হোৱাটো ফিক্স হৈ আছে। 4800 মিটাৰ দৌৰ 20 মিনিটৰ ভিতৰত কমপ্লিট কৰাটো ইমান মুখৰ কথা নহয়। আৰু ল'ৰা দুজনমানে মোক কমেণ্ট কৰি কৈছিলে যে চাইকমেটিক টেষ্টটো মোৰ বেয়া হৈছে, তোমালোকেও চিন্তা নকৰিবা, কিয়নো চাইকমেটিক টেষ্টটো PDFত, যিটো তোমালোকৰ PDF এডভাৰ্টাইজমেণ্টৰ কামাণ্ডো, তাত কোনো ধৰণৰ উল্লেখ থকা নাই যে চাইকমেটিক টেষ্টত ফেইল কৰোৱা হ'ব বুলি। চাইকমেটিক টেষ্টত তোমালোকে যদি 1 নম্বৰ এটাও লাভ কৰা তেনেহ'লে তোমালোক কোৱালিফাই হ'বা। এতিয়া অন্তিম শেষত থাকিল তোমালোকৰ ৰিজাল্ট। তোমালোকৰ ৰিজাল্ট 16 আগষ্টৰ পৰা 26 আগষ্ট ভিতৰত দিয়া সম্ভাৱনা আছে, কিয়নো মামাই কথামতে কাম কৰি বৰ্তমান গৈ আছে। হয়তো দুদিন দেৰি হ'ব পাৰে, কিয়নো বানপানী আহিছে, এতিয়া বৰ্তমান 15 আগষ্ট চলি আছে, দুই এটা কাম লেট হ'ব পাৰে। সেইটো কাৰণে তোমালোকে নিশ্চিন্ত থকা, দুই এদিনৰ ভিতৰতে তোমালোকৰ ৰিজাল্ট আহি আছে। যদিহে আজি মামা CM নহ'লে হয়তো 2018চনৰ যিটো এডভাৰ্টাইজমেণ্ট ওলাইছিল কনষ্টেবুলৰ, হয়তো তাৰো আজি চাগে পৰীক্ষা এক্সাম অনুষ্ঠিত হৈ তেওঁলোকৰ জইনিং নহ'ল হয়, আজিও তেওঁলোক তেনেকৈ পৰি থাকিলে হয়। মামা অহাৰ কাৰণে ইমানখিনি আজি ল'ৰাবোৰ উৎসাহিত হৈছে আৰু আগবাঢ়ি গৈছে, গতিকে তোমালোককো মামায়ে দিব, তোমালোকে ধৈৰ্য ধৰা, নিজৰ যি কৰিবলগীয়া কৰ্ম সেয়া কৰি যোৱা। বাৰু আজিলৈ যাওঁ, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদিহে ভিডিঅ'টোৰ পৰা উপকৃত হৈছা তেন্তেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা।